মনত আত্মবিশ্বাস দৃঢ়তা থাকিলে যে নোৱাৰা কাম একোৱেই নাই, এই কথাষাৰ সৰুগত কৰি জিলগিছে এগৰাকী যুৱতী খেলুৱৈ। পাৱাৰ লিফটিঙত অংশগ্ৰহণ কৰি এতিয়া ৰাজ্যবাসীলৈ গৌৰৱ কঢ়িয়াই আনিছে তিনিচুকীয়া জিলাৰ যুৱতীগৰাকীয়ে। পাৱাৰ লিফটিঙৰ অন্তৰ্গত খেল স্কুৱেট ডেন্স প্ৰেছ শাখাত অংশগ্ৰহণ কৰি সোণ ৰূপৰ পদক জয়লাভ কৰিবলৈ সক্ষম হৈছে যুৱতী খেলুৱৈগৰাকীয়ে। নিচেই কম বয়সীয়া যুৱতী খেলুৱৈগৰাকী হৈছে মৈত্ৰী বৰা। দুলীয়াজান আসাম পাব্লিক স্কুলৰ একাদশ শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হোৱা স্কুৱাটত সোণৰ পদক, বেঞ্চ প্ৰেছত দুটাকৈ সোণৰ পদক পোৱাৰ লগতে 47 কেজি শাখাত পাৱাৰ লিফটিং পুৰুষ মহিলা চেম্পিয়নশ্বিপ বিভাগত ৰূপৰ পদক লাভ কৰি জিলাখনলৈ সুনাম কঢ়িয়াই আনিছে। ভাল লাগিছে যে আসামৰ কাৰণে মই চিলভাৰ মেডেল আৰু গ'ল্ড দুটা মেডেল ৰিপ্ৰেজেণ্ট কৰিব পাৰিছোঁ, মানে আসামক ৰিপ্ৰেজেণ্ট কৰিব পাৰিছোঁ। ভাল লাগিছে। ক'ত খেল হৈছিলে? ৰাজস্থান শ্ৰীনগৰ হৈছিলে খেলখন। মই আসাম পাব্লিক স্কুল দুলীয়াজান হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ কৰি আছোঁ এতিয়া। এই খেলৰ ক্ষেত্ৰত কেনেধৰণৰ ছাপোৰ্ট পাইছা? খেলৰ কাৰণে মোৰ ছাপৰ্ট এদিনটো মোৰ প্ৰথম যায় মা দেউতালে, তাৰপিছত ছেকেণ্ড মোৰ কোচ, তাৰপিছত আৰু স্কুলৰ কোচ নৰ্মী দ্বাৰা, আৰু স্কুলৰ ফালৰ পৰাও বহুত মোক ছাপৰ্ট কৰে খেলৰ কাৰণে। নেক্সট ইণ্টাৰনেশ্যনেল পাইছোঁ খেলিবলৈ মালদাত, আগষ্টত হৈছে। পঢ়া শুনাৰ লগত খেল ক'ব গ'লে অলপ দিগদাৰ হয় মোৰ, কেলৈ কওঁ মই বেছিকৈ স্কুল এটেম্প কৰিব নোৱাৰোঁ, বহুত এবচেণ্টো হয় মোৰ, সেইটো কাৰণে ছ' অকণমান মেকআপ কৰিবলগীয়া হয় আৰু। যোৱা 6 জুনৰ পৰা 9 জুনলৈকে ৰাজস্থানৰ শ্ৰী গংগানগৰ নামৰ ঠাইত অনুষ্ঠিত হোৱা 13 সংখ্যক নেশ্যনেল ছাব জুনিয়ৰ পুৰুষ আৰু মহিলা ক্লাছিক পাৱাৰ লিফটিং চেম্পিয়নশ্বিপত এই সফলতা অৰ্জন কৰে তিনিচুকীয়াৰ যুৱতী মৈত্ৰীয়ে। ইয়াৰ উপৰিও পূৰ্বতে খেলুৱৈগৰাকীয়ে ৰাজ্যৰ নগাঁও, তেজপুৰ, ধেমাজিত অনুষ্ঠিত পাৱাৰ লিফটিং চেম্পিয়নশ্বিপত ধাৰাবাহিকভাৱে 3 বাৰকৈ ৰাজ্যিক স্বৰ্ণ পদক অৰ্জন কৰি নিজৰ পাৰদৰ্শিতাৰ উমান দি থৈছে। উল্লেখ্য যে মৈত্ৰীয়ে প্ৰশিক্ষক নয়নমণি দুৱৰাৰ ওচৰত দৈনিক পাৱাৰ লিফটিঙৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছিল। তিনিচুকীয়া জিলাৰ হিজুগুৰিৰ নিবাসী পিতৃ প্ৰাঞ্জল প্ৰতিম বৰা আৰু মাতৃ অনিতা বৰাৰ সুযোগ্য সন্তান মৈত্ৰী বৰাৰ এই সফলতাৰ পিছত এতিয়া পিতৃ মাতৃ, পৰিয়ালবৰ্গ, খেলুৱৈ প্ৰশিক্ষকসকলৰ লগতে বিদ্যালয় কৰ্তৃপক্ষ, তিনিচুকীয়া জিলাবাসী ৰাইজ উৎফুল্লিত হৈ পৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।